চলিছে যে আমি চতুর্থ বর্গৰ চতুৰ্থ পদ পদ যদি যদি চৰকাৰী চৰকাৰী নিয়মত নিয়মত দিওঁ দিওঁ তেতিয়াহ'লে তেতিয়াহ'লে লোকেল লোকেল লৰাই লৰাই নাপায়। নাপায়। লোকেল লোকেল লৰাই লৰাই কিয় কিয় নাপায়? নাপায়? পৰীক্ষা পৰীক্ষা দিব দিব লাগে। লাগে। গতিকে গতিকে তাকে তাকে লৈ লৈ গাঁও গাঁও চহৰবিলাকত চহৰবিলাকত স্থানীয় স্থানীয় ল'ৰাবিলাকে ল'ৰাবিলাকে আপত্তি আপত্তি কৰে। কৰে। সেইকাৰণে সেইকাৰণে আমি আমি এটা এটা ছিষ্টেম ছিষ্টেম কৰিব কৰিব খুজিছোঁ খুজিছোঁ য'ত য'ত নেকি নেকি স্কুলখনৰ স্কুলখনৰ প্ৰিন্সিপালকে প্ৰিন্সিপালকে তাৰ তাৰ এজন এজন গ্ৰেড গ্ৰেড ফ'ৰ ফ'ৰ এমপ্লয়ী এমপ্লয়ী ল'ব ল'ব পাৰে পাৰে স্থানীয় স্থানীয় জেগাত। জেগাত। তাৰ তাৰ কাৰণে কাৰণে এটা এটা নীতি নীতি এটা এটা বনাই বনাই আছোঁ। আছোঁ। কিন্তু কিন্তু এটা এটা 26ৰ26ৰ আগত আগত নহয়, নহয়, 26ৰ26ৰ পিছত পিছত সেইটো সেইটো ৰাখিব ৰাখিব লাগিব। লাগিব। কাৰণ কাৰণ নহ'লে নহ'লে ফ'ৰ্থ ফ'ৰ্থ গ্ৰেড গ্ৰেড এমপ্লয়ীখিনি এমপ্লয়ীখিনি বেলেগ বেলেগ জিলাৰ জিলাৰ পৰা পৰা বেলেগ বেলেগ জিলাত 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 গ'লে গ'লে মানুহে মানুহে বেয়া বেয়া পায়। পায়। সেইকাৰণে সেইকাৰণে বহুতবিলাক বহুতবিলাক ৰাজ্যত ৰাজ্যত আজিকালি আজিকালি নতুন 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 কিছুমান কিছুমান নিয়ম নিয়ম কৰিছে, কৰিছে, ময়ো ময়ো এবাৰ এবাৰ শিকি শিকি আহিছোঁ আহিছোঁ দুই দুই তিনিটা। তিনিটা। কিন্তু কিন্তু বিধানসভা বিধানসভা নিৰ্বাচনৰ নিৰ্বাচনৰ আগত আগত যিহেতু যিহেতু আমাৰ আমাৰ এডভাৰ্টাইজ এডভাৰ্টাইজ হৈয়ে হৈয়ে গ'ল, গ'ল, নিযুক্তিয়ে নিযুক্তিয়ে হ'ব হ'ব গোটেই গোটেই পোষ্টখিনি। পোষ্টখিনি। সেইকাৰণে সেইকাৰণে এতিয়া এতিয়া নহয়, নহয়, বিধানসভাৰ বিধানসভাৰ ইলেকশ্যনৰ ইলেকশ্যনৰ পিছত পিছত কলেজৰ কলেজৰ গ্ৰেড গ্ৰেড ফ'ৰ ফ'ৰ পোষ্ট, পোষ্ট, হস্পিটেলৰ হস্পিটেলৰ গ্ৰেড গ্ৰেড ফ'ৰ ফ'ৰ পোষ্ট, পোষ্ট, স্কুলৰ স্কুলৰ গ্ৰেড গ্ৰেড ফ'ৰ ফ'ৰ পোষ্ট, পোষ্ট, এইখিনি এইখিনি যাতে যাতে সেই সেই মৌজাটোৰ মৌজাটোৰ ল'ৰাই ল'ৰাই বা বা সেই সেই গাঁৱৰ গাঁৱৰ ল'ৰাই ল'ৰাই পায়, পায়, তাৰ তাৰ কাৰণে কাৰণে আমি আমি নীতি নীতি এটা এটা বনাই বনাই আছোঁ। আছোঁ।